Namaskar. Prime time at Swagatam Studio at Mapapuri. Nobom did not Pori de Russia, Ukraine or Mahajutoi. Agrahi Russia, Itibatanizor, Dokolole, Anise, Zaporizhzhia, Paromanobik, Hokti Prokolbo. Even a Horbob Rihot power plant at Russia, Akromon Korila, Homogro, Europe, Tonkohobo, Bully, Hockey, Idile, Ukraine or Rastroproti. আজি রাশিয়া আৰু ইউক্ৰেইনৰ যুদ্ধৰ নৱমটো দিন আৰু আজি ৰাছিয়াই দখল কৰিলে জাপৰিজিয়াৰ পাৰমাণৱিক শক্তি প্ৰকল্প ইয়াৰ পূৰ্বেও এই শক্তি প্ৰকল্পটোৰ ওপৰত আক্ৰমণ কৰিছিল ৰাছিয়া ৰাছিয়াই আক্ৰমণ কৰাৰ ফলত পাৰমাণৱিক শক্তি প্ৰকল্পটো জুয়ে আৱৰি ধৰে Ukraine or Ogni Nirbapok Bahini June Mobile Ahezodiu, Russian Honor, Badha Prodan Kore. Paramanovic Hockey Procolpoto Julogar Pisote, Ukraine or Astropati Volodymyr Zelenskyy. আমেরিকার রাষ্ট্রপতি জো বাইডেনৰ সৈতে ফোন যোগে বাৰ্তালাপ কৰে আৰু লগতে জেলেনস্কিয়ে হকিয়াই দিয়ে যে সৰ্ববৃহৎ পাৱাৰ প্লান্টত যদি ৰাছিয়াই আক্ৰমণ কৰে তেতিয়াহলে কিন্তু সমগ্ৰ ইউৰোপ ধ্বংসস্তূপত পৰিণত হ'ব Треба зупинити російських військових негайно. Кричить своїм політикам. Україна – це 15 атомних блоків. Якщо буде вибух, це кінець всім. Кінець Європи. Це евакуація Європи. Тільки негайні дії Європи можуть зупинити російські війська. Не допустіть загибелі Європи від катастрофи на атомній станції. পিছতে আমেরিকার রাষ্ট্রপতি গৰাকীয়ে যুদ্ধ বন্ধ কৰিবলৈ আহ্বান জনায় কিন্তু ইতিপূৰ্বে পাৰমাণৱিক শক্তি প্ৰকল্পৰ জুই নিৰ্বাপিত হৈছে যুদ্ধ আৰম্ভ হোৱাৰ পৰা ৰুছ সেনাই তিনিবাৰকৈ হত্যা প্ৰচেষ্টা চলাইছিল ইউক্ৰেইনৰ ৰাষ্ট্ৰপতি ভলোদিমিৰ জেলেনস্কি ইবিনে ৰুছ সেনাই কৰা অতৰ্কিত আক্ৰমণৰ পিছতে সুমিত সৃষ্টি হৈছে এতিয়া পানী আৰু বিজুলী সংকটৰ বিগত 9 দিনত ৰাশিয়াই ইউক্ৰেনত ইমানেই ভয়াবহ আক্ৰমণ চলাইছে যে তিনিবাৰকৈ কথমপি জীৱন ৰক্ষা কৰিছে ইউক্ৰেনৰ ৰাষ্ট্ৰপতি জেলেনস্কি কিনেছ ইউৰোপে সে এভাকুৱাচে ইউৰোপে বিগত সপ্তাহটো আক্ৰমণ চলিছিল আকৌ পুনৰ তেনে ধৰণৰ আক্ৰমণ চলাৰ আশংকা কৰা হৈছে অনফলে ইউক্ৰেইনৰ সুমিত উৰেনিখা আক্ৰমণ চলালে ৰাছিয়ান সেনাবাহিনী এতিয়া সুমিত বিজুলী যোগান ব্যাহত হৈ পৰিছে খোৱা পানীৰ অভাৱ হৈছে খাদ্য সংকট এটা তীব্ৰ ৰূপ ধাৰণ কৰিছে Это кошмар какой-то, как так можно? Вы просто посмотрите вот туда. Жилые дома, у меня тут подруга с детьми. Хорошо успели выйти. Kharkiv আৰু সুমিত আবদ্ধ ভাৰতীয়সকলক উদ্ধাৰৰ বাবে এবাৰ ৰাছিয়ান সেনাবাহিনীয়ে উদ্যোগ গ্ৰহণ কৰিব 130খন বাছেৰে ৰাছিয়ান সেনাবাহিনীয়ে Kharkiv আৰু সুমিত আবদ্ধ ভাৰতীয়সকলক উদ্ধাৰ কৰিব বুলি জনাইছে আনান শহৰৰ দৰে ইউক্ৰেইনৰ সাৰ্নিভটো ভয়ংকৰ আক্ৰমণ চলাইছে ৰাছিয়ান সেনাবাহিনীয়ে আৰু সাৰ্নিভত চলোৱা এই আক্ৰমণৰ ফলত 33 জনকৈ লোক নিহত হৈছে ইউক্ৰেইনৰ কিয়েভৰ পৰা অনেক খবৰ আহিছে আহত হৈছে এজন ভাৰতীয় ছাত্ৰ কিয়েভৰ পৰা তেওঁ ওলাবলৈ চেষ্টা কৰিছিল সেই সময়তে ছাত্ৰজনৰ ভৰিত গুলি লাগে हर लड़ाई के अंदर बहुत चीजें इस्तेमाल होती हैं और गोला गोली नहीं देखता कि कौन भारतीय है कौन यूक्रेनियन है कौन रशियन है कौन किसी और देश का है तो भयावह तो होना है ऐसे के अंदर हम हमेशा इसी उसमें रहते हैं कि किस तरह अपने बच्चे सुरक्षित निकालें कुछ हमारे खार्किव के अंदर एक दो बच्चों का नुकसान भी हुआ है अभी आज मेरे ख्याल से खबर आई थी कि कीव के अंदर एक बच्चा जो आ रहा था उसके भी गोली लगी वो वाकई उसको कीव ले गए पर दोबारा रास्ते में थे যুদ্ধৰ এই বিভীষিকাৰ মাজতে ব্ৰিটিছ ব্ৰডকাষ্টিং কৰ্পোৰেচন অৰ্থাৎ বিবিচিক নিষিদ্ধ ঘোষণা কৰিছে ৰাছিয়াই সমান্তৰালভাৱে ৰাছিয়াই নিষিদ্ধ ঘোষণা কৰিছে ফেচবুক আৰু টুইটাৰক ইউক্ৰেইনৰ নাগৰিক তথা সামৰিক বাহিনীৰ বাবে চেক গণৰাজ্য প্ৰেৰণ কৰিছে মানৱীয় সাহায্য চেক গণৰাজ্যৰ পৰা এখন বিশেষ ৰেলযোগে ইউক্ৰেইন সীমান্তলৈ খাদ্য সামগ্ৰী সহ চিকিৎসা সামগ্ৰী প্ৰতিদিনে প্ৰেৰণ কৰিছে প্ৰাগ ৰাষ্ট্ৰইদি এটা বেচৰকাৰী সংস্থাৰ দ্বাৰা পৰিচালিত ৰেলেৰে খাদ্য সামগ্ৰীৰ যোগান ধৰাৰ লগতে ইউক্ৰেইন সীমান্তত সমবেত হোৱা বহু লোকক পুলিচ ইউক্ৰেইন সীমান্তৰে প্ৰতি সন্ধিয়া সেৱা প্ৰদান কৰি অহা হৈছে ৰেলখনে খাদ্য সামগ্ৰী স্লিপিং বেগ প্ৰয়োজনীয় সামগ্ৰীৰ লগতে কঢ়িয়াই নিছে বহু যাত্ৰীকো যাৰ ভিতৰত ইউক্ৰেইনৰ সেনাবাহিনী যোগদান কৰিবলৈ পূব পেলোপলিছলৈ যোৱা লোক অভিযোগ যে ইউক্ৰেইন সীমান্তৰ কাষতে লাগি আছে প্ৰসিমিশল চহৰ উভতি অহাৰ সময়ত যুদ্ধবিধ্বস্ত ইউক্ৰেইনৰ শৰণাৰ্থীসকলক প্ৰাগলৈ কঢ়িয়াই নিয়ে ৰাশিয়াৰ ট্যাঙ্ক ৰুধিবলৈ ইউক্ৰেনে ব্যবহাৰ কৰেছে গেৰিলা কৌশল বিশেষ গতিৰোধকেৰে ৰাশিয়াৰ ট্যাঙ্ক আবদ্ধ কৰাৰ কৌশল ৰচিছে ইউক্ৰেনে কিন্তু কেনে ধৰণে চাও আহক ৰাশিয়াৰ বিৰুদ্ধে ইউক্ৰেনৰ গেৰিলা যুদ্ধ ৰাশিয়াৰ ট্যাঙ্ক ৰুধিবলৈ ইউক্ৰেনৰ গেৰিলা কৌশল লুৰ সিৰিজ ওলাই বনাইছে গতিৰোধক এই গতিৰোধকৰে ৰাশিয়াৰ ট্যাঙ্ক আবদ্ধ কৰাৰ কৌশল ৰচিছে ইউক্ৰেইনে এইজন এজন ছাত্ৰ হঠাতে অপ্ৰত্যাশিতভাবে সকলো বন্ধ হৈ পৰাত দেশমাতৃক বছৰত লাগি গৈছে এই ইউক্ৰেইনিয়ান ছাত্রজন Actually I'm working in IT industry like a developer but for now I have an unexpected vacation I think because this is more important thing for me just for now because it's more important for all country I think all people in Ukraine want to be like in European Union because everybody drive and travel to Europe But with these borders, it's really hard. Nobody wants to be in Russia. Nobody wants to see Russian government here. ইফালে রাশিয়ার বিরুদ্ধে ৰাজপথলৈ উলাই আহিছে ইউক্ৰেইনৰ সাধাৰণ লোকসকল। ৰাশিয়াৰ সৈন্যৰ সন্মুখতে প্ৰতিবাদ ইউক্ৰেইনবাসীৰ। ইউক্ৰেইনৰ মেৰিটপল চহৰৰ ৰাজপথলৈ উলাই আহিল শতাধিক লোক। ৰুছ সেনাৰ সন্মুখতে গো হোম ধ্বনিৰ প্ৰতিবাদ ইউক্ৰেইনবাসীয়ে নিজৰ দেশৰ পতাকালৈ সাব্যস্ত কৰিলে তীব্ৰ প্ৰতিবাদ নিউজ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট খবর অব্যাহত রাখিম সময়টি বিরতি কার হাতলৈ যাব স্থানীয় প্রশাসনের দায়িত্ব নগর শহরের প্রশাসনত রাইজে কাক বিচারে পৌরসভা নির্বাচনক লৈ হাজু হৈ পৰিছে প্ৰতিগৰাকী প্ৰাৰ্থী পূৰ্বৰ যি সকলো সমস্যা এই সমস্যাবোৰ সমাধান হ'লনে আৰু দখল লৈ যাব এবাৰ ঢেকিয়াজলি পৌৰসভা প্ৰতিশ্ৰুতি আৰু কাম আৰু প্ৰাৰ্থী বনাম দল এইবাৰ ডিব্ৰুগড় চহৰ ৰাইজে কাক বিচাৰে পৌৰ নিৰ্বাচনৰ ৰেহৰূপ ভাষা ভাষণ দাবী প্ৰতিশ্ৰুতি সকলো সামৰি নিউজ 18ত নন ষ্টপ এক্সক্লুসিভ কভাৰেজ ইলেকশনস মানে নিউজ 18 অসম নৰ্থ ইষ্ট स्वागतम बिरति पासत -2 डिग्री सेल्सियसत 12 घंटा खुसकारि ইউক্ৰেইনৰ হিমান্ত পাৰ হল অসমৰ 10 গৰাকী শিক্ষাৰ্থী অসমৰ এই শিক্ষাৰ্থী দলটো সম্প্ৰতি আছে ৰোমানিয়াত কিন্তু এই পৰ্যন্ত ভাৰতীয় দূতাবাসৰ পৰা কোনো ধৰণৰ সহায় পোৱা নাই অসমৰ এই কেইগৰাকী ছাত্ৰ ছাত্ৰী কিন্তু এইখিনিতে আন এটা গুৰুত্বপূৰ্ণ খবৰ যে তেওঁলোক ইতিমধ্যে আহি আছে বুলিও জানিব পৰা গৈছে আগবঢ়াইছো এক প্ৰতিবেদন -2 ডিগ্ৰী তাপমান 12 ঘন্টা খুসকাহি ইউক্ৰেইন হিমান্ত পাৰ কৰিলে অসমৰ 10 গৰাকী শিক্ষাৰ্থী নগাঁও ৰাইডঙিয়াৰ চিকিৎসা বিজ্ঞানৰ ছাত্ৰী মামু হাজৰিকাৰ লগত আছে অসমৰ 8-9 গৰাকী ছাত্ৰ ছাত্ৰী কিন্তু অসমৰ এই শিক্ষাৰ্থীসকলে ভাৰতীয় দূতাবাসৰ পৰা পোৱা নাই কোনো সহায় অসমৰ ছাত্ৰ ছাত্ৰীৰ দলটো সম্প্ৰতি ৰোমানিয়াত আছে যদিও ভাৰতীয় দূতাবাসৰ পৰা বৰ্তমানলৈকে কোনো ধৰণৰ সহায় নাই পোৱা के অসমৰ ছাত্ৰ ছাত্ৰী কেইজনে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক মাতৃভূমিলৈ অহাৰ ব্যৱস্থা কৰিবলৈ বিনম্ৰ অনুৰোধ জনাইছে ভিডিঅ' যোগে ৰোমানিয়া বৰ্ডাৰ পাৰ কৰি মোৰ 10 জন অসমীয়া বন্ধুৰ সৈতে একেলগে আহিছো বহুত কষ্টৰে 12 ঘণ্টাকে খোজকাঢ়ি -2 ডিগ্ৰী সেলসিয়াছত বহুত কষ্টৰে বৰ্ডাৰ পাৰ কৰিছো আৰু এতিয়া আমাৰ ৰোমানিয়াৰ এজন মেয়ৰে আমাক একেদিন স্বাগত কৰি আছিল আৰু এতিয়া আজি এই মাত্ৰ আমি গৈ আছো এয়াৰপৰ্টলৈ মেয়ৰে অল ফেচিলিটিজ প্ৰভাইড কৰিছে ইনক্লুডিং বাছ ফৰ airport. Himanta Biswa Sarma sarok ei onorod janaisu je amak bhalokole amar matribhumilo bhatai niye Mamu Hazorika Hoho, Ohomor Dogoraki Satro Satri, Ukraine or Bra Oti Kostoriaki, 28 February Pora, Romania, Barsenit, as on Mayor or Doctor Botanotasil. Pisot, Brihosputibare Hondia Basere Jatra Arampore Airport. Kintu, Ketia Matribumila Ahibo Paribo, Tar Kunu Nichadanai. Ohomor Satro Satri Doldu, Tinidin Bankarot Onitra Onahare Parkori, Rail Basere Ohalogote, Barokonda Puskaki, Onitra Onahare, Romania. অতি কষ্টকৰ যাত্ৰা কৰি ৰোমানিয়াৰ বাৰসেনিত উপস্থিত হোৱাৰ পিছত স্থানীয় মেয়ৰ গৰাকীয়ে কৰা সহায় সহযোগিতাত কৃতজ্ঞ হৈ অসমৰ ছাত্ৰছাত্ৰীয়ে ফুলাম গামোচাৰে সন্মান যাছে মেয়ৰ গৰাকী মামু হাজৰিকাৰ মাতৃও কাতৰ অনুৰোধ জনাইছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ৰূপহী হাতৰ পৰা মুজামিল হকৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আৰু ইফালে ইউক্ৰেইনত আবদ্ধ অসমৰ শিক্ষাৰ্থীৰ উদ্ধাৰক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আমাৰ খবৰ মতে 222 জন ইউক্ৰেইনত অসমীয়া নাগৰিক আছে তাৰে 82 জন আজি ৰাতিপুৱালৈকে আহি পাইছে কিন্তু আন এটা সংখ্যা আমি পাইছো যে 222 জন নহয় 150 আহিছে মানে টোটাল নাম্বাৰ Kisumana খবৰ দিছে যে 222 কিছুমানে খবৰ দিছে 158 জি নহয় এতিয়ালৈকে 82 জন ছাত্ৰ ছাত্ৰী আমাৰ আহি পাইছে কিন্তু এটা সুমি বুলি এটা অঞ্চলত অসমীয়া লৰাছোৱালী কিছু আবদ্ধ হৈ আছে সেইটো একেবাৰে তাতেই যুদ্ধ মেইন জায়গা চলি আছে সেই কাৰণে মই ভাবো যে অকনমানটো চিন্তা হৈ আছে কিন্তু তথাপিতো ভাৰত চৰকাৰে যে প্ৰয়াস আৰু প্ৰচেষ্টা লৈছে মই ভাবো আমি অসমীয়া আৰু আপোনাৰ যোগেদি এটা চিন্তা কৰিব নালাগে উদ্বিগ্ন হ'ব নালাগে এটা কথাটো যে মই উদ্বিগ্ন হ'ব নালাগে বুলি কলেতো উদ্বিগ্ন থাকিবই নিজৰ পেটৰ লৰা ছোৱালী আছে কিন্তু সকলোকে মই এইটো অন্তত আশ্বাস দিব পাৰো যে সৰকাৰে কৰিব পৰা গুটেইখিনি কৰিছে আৰু আমি কৰি থাকিম যাতে হেকজন যুৱক যুৱতীক আমি ইয়ালৈকে সম্পূৰ্ণ সুস্থ শৰীৰত উভতাই দিম আৰু খবৰ আছে সময় পুনৰ এটি বিৰতি जेपे and News18 Network present Crypto की समझ जेपे আৰু নেটৱৰ্ক 18 ৰ ক্ৰিপ্টো কি সমঝৰ নতুন খণ্ডলৈ স্বাগতম আজি আমি আপোনাক জনাম ক্ৰিপ্টো সম্বন্ধীয় গুৰুত্বপূৰ্ণ বাতৰিসমূহ হেহতীয়াকৈ ক্ৰিপ্টোকাৰেন্সিৰ বজাৰত মন্দাৱস্থাৰ সত্ত্বেও Coinbase 2021 চনৰ Q4 ত প্ৰত্যাশাক অতিক্ৰম কৰিবলৈ সক্ষম হৈছে Q4 ত $1.94 বিলিয়ন ৰাজহৰ ভৱিষ্যতবাণী কৰা হৈছিল কিন্তু Coinbase $2.5 বিলিয়ন উপাৰ্জন কৰিছিল প্ৰতিটো শেয়াৰত কোম্পানীৰ অনুমানিক উপাৰ্জন $1.85 আমেৰিকান ডলাৰৰ পৰা $3.32 আমেৰিকান ডলাৰলৈ বৃদ্ধি হৈছে লগতে মুঠ উপাৰ্জন দুগুণ হৈ $840 মিলিয়ন হয় মাহিলী লেনদেন ব্যৱহাৰকাৰী সকলেও Q3 ত $7.4 মিলিয়নৰ পৰা Q4 ত $11.4 মিলিয়নলৈ বৃদ্ধি কৰিছে কোম্পানীটোৱে ইয়াৰে এক প্ৰতিবেদনত কৈছে যে 2021 ত মুদ্ৰা আধাৰ আৰু ক্ৰিপ্টোকাৰেন্সি অৰ্থনীতিৰ বাবে এক উল্লেখযোগ্য বছৰ আছিল মাত্ৰ 2 বছৰত আমাৰ ব্যৱসায় বহুত বেছি শক্তিশালী হৈছে হাজাৰ হাজাৰ কৰ্মচাৰী আমাৰ সৈতে জড়িত হৈছে ব্যৱহাৰকাৰীৰ সংখ্যাও লাখৰ ঘৰ অতিক্ৰম কৰিছে আৰু আমাৰ বেলেন্স শীট এতিয়া পূৰ্বতকৈ শক্তিশালী আমি আশা কৰো যে বৃহৎ উদ্যোগৰ বিকাশ দীৰ্ঘম্যাদী সময়ৰ বাবে অব্যাহত থাকিব যি আমাৰ 2022 চনৰ বিনিয়োগ পৰিকল্পনাকে প্ৰতিফলিত কৰিছে ইউক্ৰেইনে মাত্ৰ কেইদিনমানৰ ভিতৰতে $5 মিলিয়ন ক্ৰিপ্টো দান হিচাপে লাভ কৰিছে Russia আক্ৰমণ প্ৰতিহত কৰিবলৈ ইউক্ৰেইন সৰকাৰে ক্ৰিপ্টোত অনুদান বিচাৰিছিল সৰকাৰে টুইট যোগে ইংগিত দিয়ে যে তেওঁলোকৰ বিটকয়েন আৰু ইথেৰিয়ামৰ ৱালেটবোৰ ইতিমধ্যে ক্ৰিপ্টোকাৰেন্সিত মুঠ $4.9 মিলিয়ন লাভ কৰিছে ইথেৰিয়াম ৱালেটবোৰে যোৱা কেইদিনমানত প্ৰায় $3 মিলিয়ন লাভ কৰিছে প্ৰায় একে সময়তে বিটকয়েন ৱালেটে $1 মিলিয়ন বিটকয়েন লাভ কৰিছিল ইউক্ৰেইনৰ অফিচিয়েল টুইটাৰ একাউণ্টৰ পৰা কৰা এটা টুইটত উপপ্ৰধানমন্ত্ৰী মাইখাইলো ফেদাৰোভে Bitcoin Ether or stablecoin Tether দান কৰিবলৈ ঠিকনা আগবঢ়ায় Dogecoinৰ সহপ্ৰতিষ্ঠাপক মেমকয়েনক আঘাত কৰে Dogecoinৰ সহপ্ৰতিষ্ঠাপক বিলি মাৰ্কুছে বিগত সপ্তাহত মেমকয়েন শিলাৰক সমালোচনা কৰি কৈছিল যে তেওঁ ধনী হ'বলৈ চেষ্টা কৰা লোকসকলৰ বাবে তৈয়াৰ কৰা প্ৰকল্পবোৰ অপছন্দ কৰে মিম বা সম্প্ৰদায়ৰ বিষয় নহয় তেওঁ টুইটাৰত কৈছিল যে ব্যংগ ভাল ধেমেলিয়া কিন্তু স্পাম বিজ্ঞাপনৰ প্ৰকল্পৰ বিষয়ে মিছা প্ৰতিশ্ৰুতিৰে জড়িত সকলক ভুল তথ্য স্পামৰ প্ৰতি মানুহৰ প্ৰবণতা বৃদ্ধি কৰা এইবোৰ মনোৰঞ্জন অথবা ধেমালি নহয় মাৰ্কুসে বিশেষভাৱে বিনেন্স স্মাৰ্ট চেইন টোকেনৰ ওপৰত আলোকপাত কৰি কয় যে ইন্টাৰনেটক সকলো ধৰণে বেয়া কৰি তুলিছে তেওঁ স্পামাৰ সকলক লক্ষ্য কৰি কৈছিল যে তেওঁলোকে তেওঁলোকৰ সন্দেহজনক ক্ৰিপ্টো বিজ্ঞাপনৰ দ্বাৰা সোশ্যাল মিডিয়া প্লেটফৰ্মবোৰ গ্ৰাস কৰিছে Goldman Sachsৰ কাৰ্যবাহীয়ে Coinbaseৰ হাত ধৰি কয় এইটো ক্ৰিপ্টো যোগদান কৰাৰ সঠিক সময় Goldman Sachsৰ এজন কাৰ্যবাহী এটা বিশ্বব্যাপী বিনিয়োগ বেংকত 16 বছৰৰ অভিজ্ঞতাৰ পিছত Coinbaseত যোগদান কৰিছে তেওঁৰ টুইটত তেওঁ কৈছিল যে এতিয়া ক্ৰিপ্টো অৰ্থনৈতিক আকোৱালি লোৱাৰ সময় তেওঁ ইয়াক ডিজিটেল বিৱৰ্তনৰ পৰৱৰ্তী পৰ্যায়ৰ অংশ হোৱাৰ সুযোগ বুলি অভিহিত কৰে Roger Bartlett Global Markets or পৰিচালন সঞ্চালক আৰু গোলকীয় সহমূৰব্বী আছিল তেওঁ অনুভৱ কৰে যে এতিয়া পৰৱৰ্তী প্ৰজন্মৰ ক্ৰিপ্টো অৰ্থনীতি শক্তিশালী কৰিবলৈ Goldman Sachsৰ তেওঁৰ অভিজ্ঞতা ব্যৱহাৰ কৰাৰ সময় Coinbase হৈছে Nasdaq তালিকাভুক্ত ক্ৰিপ্টোকাৰেন্সি এক্সেছ অপাৰেটৰ প্ৰতিষ্ঠানটোৱে কৈছিল যে ইয়াৰ প্লেটফৰ্মত প্ৰমাণিত ব্যৱহাৰকাৰীৰ সংখ্যা 89 নিযুতলৈ বৃদ্ধি পাইছে যোৱা বছৰৰ শেষত মাহিলী লেনদেন ব্যৱহাৰকাৰীৰ সংখ্যা 11.4 নিযুত হৈছে গৈ ক্ৰিপ্টো সম্পৰ্কীয় আজিৰ এই বিশেষ খণ্ডটি ইমানে অহা সপ্তাহত আমি পুনৰ নতুন বাবাতৰীয় তথ্যৰ সৈতে লগ পাম তেতিয়ালৈকে মোক দিয়ক বিদায় নমস্কাৰ ZPay and News18 Network present Crypto Ki Samajh সমস্যা সমূহ সমাধান হ'লনে অভিজ্ঞ লৈ আহি আমি বিষয় লৈ কাৰ হাতলৈ যাব স্থানীয় প্ৰশাসনৰ দায়িত্ব নগৰ চহৰৰ প্ৰশাসনত ৰাইজে কাক বিচাৰে পৌৰসভা নিৰ্বাচনক লৈ হাজু হৈ পৰিছে প্ৰতিগৰাকী প্ৰাৰ্থী পূৰ্বৰ যি সমস্যা এই সমস্যাবোৰ সমাধান হ'লনে আৰু দখল লৈ যাব এবাৰ ঢেকিয়াজলি পৌৰসভা প্ৰতিশ্ৰুতি আৰু কাম আৰু প্ৰাৰ্থী বনাম দল এবাৰ ডিব্ৰুগড় চহৰ ৰাইজে কাক বিচাৰে পৌৰ নিৰ্বাচনৰ ৰেহৰূপ ভাষা ভাষণ দাবী প্ৰতিশ্ৰুতি সকলো সামৰি নিউজ 18ত নন ষ্টপ এক্সক্লুসিভ কভাৰেজ ইলেকশনস মানে নিউজ 18 অসম নৰ্থ ইষ্ট মই ব্যৱহাৰ কৰো আটাইতকৈ সবল আৰু সতেজ সিমেন্ট সূৰ্য সিমেন্ট